কেদিনমান আগলৈকে দেখিলো যে জয়ন্ত বৰাক যদি টিকেট দিয়ে আমি নিষ্ঠাবান কংগ্ৰেছ কৰ্মীয়ে দল ত্যাগ কৰিম, সিদ্ধান্ত ল'ম, চুলি খুৰাম, নাপিতো বন্দোবস্ত কৰিছিল হ'বলা। কিন্তু জয়ন্ত বৰাক টিকেট দিলে নাপিতকেইটা কি হ'ল বাৰু? নাপিতে পালেন নাই কিবা? কাৰণ নাপিতটো ৰাখি থৈছিল বুলি মই খবৰ পাওঁ। ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী দিগন্ত ঘাটোৱাৰ ডাঙৰীয়া চাহ বাগানৰ চাহ শ্ৰমিকৰ তেওঁ সন্তান, তেওঁ এটা আদৰ্শ লৈ ৰাজনীতি কৰিছে আমাৰ প্ৰাৰ্থীগৰাকীয়ে। তেওঁ 2006 চনত বিশ্বনাথ চাৰিআলি কেণ্ডিডেট আছিল ভাৰতীয় জনতা পাৰ্টী, 2011 চনত বিশ্বনাথ চাৰিআলি কেণ্ডিডেট আছিল ভাৰতীয় জনতা পাৰ্টী। ভাৰতীয় জনতা পাৰ্টী ভালৰ দিনত 16 চনত 21 চনত তেওঁ টিকেট পোৱা নাই, কিন্তু তেওঁ দল এৰি যোৱা নাই। গতিকে এইজন যুৱকক, যিজন যুৱকৰ সামাজিকভাৱে কোনো বদনাম নাই, যিজন যুৱকে নিষ্ঠাৰে দলটোক সেৱা কৰিছে, দলটোৱে স্বীকৃতি দিয়াৰ ক্ষেত্ৰত কিয় লোকেল চালানীৰ কথা তেওঁলোকে ক'বলৈ বিচাৰে? কি দিগন্ত ঘাটোৱাৰ দায়িত্ব বিহালীবাসী ৰাইজৰ প্ৰতি নাই? দিগন্ত ঘাটোৱাৰ চাহ বাগানৰ যুৱক হ'ল বুলি অসমীয়া সমাজৰ প্ৰতি দায়িত্ব নাই? গতিকে মই অসমীয়া বাগানীয়া নকৰিবলৈ আহ্বান জনাইছোঁ, কাৰণ আমি সকলো অসম মাতৃৰ সন্তান, আমি সকলো মিলিজুলি এইখন অসমতে থাকিব লাগিব, এই বিশ্বনাথ জিলাত থাকিব লাগিব, এই বিহালী সমষ্টিত আমি থাকিব লাগিব। জয়ন্ত বৰা যিগৰাকী কেণ্ডিডেট, এতিয়া কংগ্ৰেছ দলে তেওঁ কেণ্ডিডেট দিলে মোৰ ক'ব লগা নাই, কিন্তু জয়ন্ত বৰাক আমাৰ যিটো ৰাজনৈতিক ইতিহাসত মই জনাৰ পৰা যদি চাওঁ, মই দেখা নাই কোনো দলত জইন নকৰাকৈ টিকেট দিয়া কথা কোনো দলত দেখা নাই। যে ভাৰতবৰ্ষলৈ স্বাধীনতা অনা কংগ্ৰেছ দলটো কি অধঃপতন আচলতে হৈছে? কি তেওঁ ভাৰতৰত্ন নেকি পাইছিল নেকি, নে কিহৰ যোগ্যতা? তেওঁ যোগ্যতা কি, জয়ন্ত বৰাৰ যোগ্যতা কিটো সকলোৱে জানে, মই তেওঁ সেই কথাবিলাক নকওঁ। গতিকে এই যে জয়ন্ত বৰাক টিকেটটো দিলে বিহালী মানুহক উদ্ধাৰ কৰিবৰ কাৰণে দিছে নে অন্য কিবা কথাৰে দিছে আমি নকওঁ। তেওঁলোকৰ লগত অসমখন সুৰক্ষিত কৰিবৰ কাৰণে এই যে জাতীয় পৰিষদ ৰাইজৰ দল, যি তিনি গগৈৰ কথা কৈছিল, অখিল গগৈ, লুৰিণজ্যোতি গগৈ, গৌৰৱ গগৈ, তিনি গগৈ দুই গগৈ আজি কিয়নবিলাক কথা কৈ আছে, কাক বিশ্বাসঘাতক বুলি কৈছে, ক্ষমতাৰ দখল কৰিবৰ কাৰণে তেওঁলোকে কি কৰিব নোৱাৰে বুলি বিশ্বাসঘাতক বুলি কাক কৈছে? তেওঁলোকে অসমৰ স্বাৰ্থত জয়ন্ত বৰুৱাক টিকেট দিছে নে ক্ষমতা দখল কৰিবলৈ কি গোপন বুজাবুজিৰে টিকেট দিছে? মইতো বুজি পোৱা নাই। মই বিশ্বনাথ জিলাৰ এগৰাকী, তেওঁ দায়িত্বশীল পদবীত আছে, কেইদিনমান আগলৈকে দেখিলোঁ যে জয়ন্ত বৰাক যদি টিকেট দিয়ে আমি নিষ্ঠাবান কংগ্ৰেছ কৰ্মীয়ে দল ত্যাগ কৰিম, সিদ্ধান্ত ল'ম, চুলি খুৰাম, নাপিতো বন্দোবস্ত কৰিছিল হ'বলা। কিন্তু জয়ন্ত বৰাক টিকেট দিলে নাপিতকেইটা কি হ'ল বাৰু? নাপিতে পালেন নাই কিবা? কাৰণ নাপিতটো ৰাখি থৈছিল বুলি মই খবৰ পাওঁ, কিমান দূৰ সঁচা মই নাজানো। আজি ভূপেন বৰা আহিব, হওক ভূপেন বৰাও আহক, তেওঁ কওক। কিন্তু ভূপেন বৰা ডাঙৰীয়াই এতিয়াও কৈ আছে তেওঁৰ যিটো মনে প্ৰাণে বিচাৰিছিল আচলতে জয়ন্ত বৰাক টিকেট নিদিয়াটো, তেওঁ মনে প্ৰাণে বিচাৰিছিল তেওঁ টিকেট আমাৰ চি পি এমৰ প্ৰাৰ্থীগৰাকীক দিয়াটো বিচাৰিছিল আৰু সন্মিলিত মঞ্চৰ তেওঁ কেণ্ডিডেট হোৱাটো বিচাৰিছিল। এতিয়া কিয় নহ'ল মইতো বুজি নাপালোঁ কিছুমান কথা। এই যে জিলাত যিগৰাকীয়ে দপদপাই আছিল, ৰুমৰ ভিতৰত কাৰ লগত সোমাল, বুজাবুজি হৈ পেলাই ওলাল আৰু নাপিতো গ'ল, চুলিও নাকাটিলে, কথাটো কি বুজি নাপালোঁ মই। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।